নমস্কাৰ। আজি ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনাইছোঁ। আমি প্ৰত্যেকগৰাকী ব্যক্তিয়ে বিচাৰোঁ আমাৰ চেহেৰাৰ উজ্জ্বলতা বৰ্তি থাকক, কিন্তু মুখ ধুওঁতে কেইটামান সৰু সৰু কৰা ভুলৰ ফলত আমাৰ চেহেৰাৰ উজ্জ্বলতা নষ্ট হ'ব পাৰে, ব্ৰাইটনেছ নোহোৱা হ'ব পাৰে বা চেহেৰাৰ উজ্জ্বলতা ম্লান পৰিব পাৰে। আজি আমি এই বিষয়ে আলোচনা কৰিম কোনসমূহ সৰু সৰু ভুলে আমাৰ চেহেৰাৰ উজ্জ্বলতা ম্লান পেলাব পাৰে। আপুনি যদি এইকেইটা ভুল কৰি আছে মুখ ধুওঁতে, তেতিয়াহ'লে এই অভ্যাসটো আমি ত্যাগ কৰক, দেখিব আপোনাৰ চেহেৰাৰ উজ্জ্বলতা বৰ্তি থাকিব। আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপোনাৰ চেহেৰা যদি আপুনি বাৰে বাৰে ধুই থাকে, তেতিয়াহ'লে চেহেৰাৰ উজ্জ্বলতা আপুনি ম্লান পৰিব পাৰে। গতিকে চেহেৰা বাৰে বাৰে আপুনি ধুই নাথাকিব, বাৰে বাৰে আপুনি মুখ ধুই নাথাকিব। মুখত কেতিয়াও আপুনি চাবোন নলগাব। আপুনি ফেচ ৱাছ ব্যৱহাৰ কৰিব, আৰু যদি ফেচ ৱাছ আপোনাৰ শেষ হৈছে তেতিয়াহ'লে আপুনি বেচনেৰে মুখ ধুব পাৰে, বেচন ব্যৱহাৰ কৰিব পাৰে। চাবোন কেতিয়াও নলগাব। বেছি ঠাণ্ডা বা বেছি গৰম পানীৰে কেতিয়াও মুখ ধুব। কুমহীয়া পানীৰে আপুনি মুখ ধুব, আৰু আপোনাৰ মুখ ধোৱাৰ আগত আপোনাৰ হাতখন ধুই ল'ব, কাৰণ হাতৰ পৰাও আপোনাৰ চেহেৰাত বিভিন্ন ধৰণৰ বীজাণু আপোনাৰ লাগিব পাৰে। মুখ ধোৱাৰ আগত আপুনি হাতখন ভালকৈ ধুই ল'ব। এইকেইটা আপুনি কৰিব, দেখিব আপোনাৰ চেহেৰাৰ উজ্জ্বলতা বৰ্তি থাকিব। আৰু যদিহে আপুনি এইখিনি গুৰুত্ব নিদিয়ে, তেতিয়াহ'লে আপোনাৰ চেহেৰাৰ উজ্জ্বলতা ম্লান কৰিব পাৰে। আজিলৈ এইখিনি। পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয়ে আপোনাৰ প্ৰস্তুত হওঁ। ধন্যবাদ, নমস্কাৰ।